আপোনালোকে মেঘালয় যাম বুলি ভাবি আছে নেকি তেতিয়াহলে এইটো ভিডিও নিশ্চয় চাব এইটো ভিডিওত আমি আপোনালোক মেঘালয় লৈ যাম কিন্তু সম্পূৰ্ণ নতুন ৰাস্তাৰে নতুন পথৰে বহুত মজা লাগিব আৰু এইটো পথৰে বহুত কম সংখ্যক মানুহ গৈছে আৰু আপোনালোকে এইটো ভিডিও চালে ধুনীয়াকে নতুন ৰাস্তাৰে যাব পাৰিব মেঘালয় কোনো টেনচন নহয় কোনো ধৰণৰ টোল গেট নালাগে কোনো ধৰণৰ ট্ৰাফিক জাম নালাগে একো নালাগে বহুত ধুনীয়া ৰাস্তা এইটো তো একদম ভিডিওটো লাষ্টলৈকে চাব তেতিয়া আপোনালোকে ধুনীয়াকে কথাখিনি গম পাই যাব হেল্ল' গাইজ কি খবৰ আপোনালোকৰ আশা কৰোঁ সকলোৱে ভালে আছে ৱেলকাম বেক টু মাই ইউটিউব চেনেল ৰাইড উইথ মহাদেৱ আজি হ'ল ছানডে তো ছানডে মানে জানে ফানডে তো আজি আমি যাই আছোঁ মেঘালয়া কিন্তু যাই আছোঁ এটা সম্পূৰ্ণ বেলেগ ৰাস্তাৰে আজি এটা বেলেগ ৰাস্তা হৈ কিনে আপোনালোকক লৈ যাম মেঘালয়া কিন্তু ক'ত যাম কি কৰিম গোটেইখিনি কথা ক'ম তো অলপমান আগলৈকে ধুনীয়াকৈ যাই লওঁ যাই কিনে ধুনীয়াকৈ কথা পাতি আছোঁ আৰু এতিয়া মৰ্ণিং টাইম হৈ আছে 11:10 তো সকলোকে মোৰ ফালৰ পৰা গুড মৰ্ণিং আৰু আজি এইটো ভিডিঅ'ত আপোনালোকে নতুন ৰাস্তাটো দেখা হ'ব যিটো ৰাস্তাৰে আমি মেঘালয়া এণ্টাৰ কৰিম আৰু বৰ্তমান আমি আছোঁ এতিয়া গড়চুকত তো গড়চুক হৈ কেনে দীপৰ বিল হৈ কেনে ৰাণী হৈ কেনে আমি যাম নতুন ৰাস্তাটো তো গোটেইখিনি ভিডিঅ' চাই থাকিব একদম লাষ্টলৈকে তো অলপমান আগত যাকে ধুনীয়া কথা পাতি আছোঁ তো গাইজ আমি এতিয়া আহি পালোঁ দীপৰ বিল আৰু দীপৰ বিল হৈ কেনে আমি ৰাণী হৈ ওলাই যাম আৰু আজি আমাৰ লগত আছে কৰিম ভাই আৰু লগত আকৌ দুজন ভাই আছে তো আমি চাৰিজন ভাই মিলি কেনে যাই আছোঁ নতুন ৰাস্তাৰে মেঘালয়া তো ভাবিলোঁ আপোনালোকো লগত লৈ যাওঁ আৰু নতুন ৰাস্তাটো দেখাই লৈ আহোঁ এতিয়া যদি আমি গাইজ ৰাইট ছাইডে গুচি যাওঁ ৰাইট ছাইডে এইটো ৰাস্তাৰে গ'লে আমি পাই যাম ডাইৰেক্ট চানডুবি কিন্তু আমি এইটো ৰাস্তাৰে নাযাওঁ আমি ডাইৰেক্ট যাম চিধা তো গাইজ এতিয়া আমি আহি পাই গ'লোঁ বৰ্ডাৰত আসাম আৰু মেঘালয়ৰ এইটো এটা বৰ্ডাৰ হয় এইটো পাৰ কৰি ডাইৰেক্ট আমি অফিচিয়েলি এণ্টাৰ হৈ যাম মেঘালয়ত আৰু আপোনালোকক কৈ দিওঁ এইটো ৰাস্তাৰে আমি গৈ কিনে ওলাব পাৰিম মাইৰাং বুলি এডোখৰ জেগা আছে মাইৰাং ওলাব পাৰিম তো মাইৰাঙৰ পৰা শ্বিলং 30-25 কিলোমিটাৰ তেনেকুৱা হয় বেছি দূৰ নহয় ধুনীয়া ৰাস্তা একদম আৰু এইটো ৰাস্তাৰে আহিলে আপোনালোকৰ কোনো মানে টোল টেক্স দিব নালাগে একো দিব নালাগে ট্ৰাফিক জাম নালাগে বিৰাট ধুনীয়া ৰাস্তা আৰু মানে ৰাস্তাবোৰ দেখিছে ন পূৰা একদম মাখন হৈ আছে আপোনালোকে বাইক যদি লৈ আহে ন যদি এই আৰু বুজি পাইছেনে মই কি ক'ব বিচাৰিছোঁ মানে মোৰ আফচোচ হৈ আছে যদি মই বাইক লৈ আহিলোঁ হয় আজি তামাম কৰ্ণাৰিং দিব পাৰিলোঁ হয় কাৰণ ইয়াতে কৰ্ণাৰিংবোৰ ন আল্টিমেট চাওক না কি ধুনীয়া কৰ্ণাৰিং মোৰ একদম দিল খোজ হৈ গৈছে আৰু আপোনালোকে আহক এইটো ৰাস্তাৰে বহুত বেছি ভাল লাগিব তো বলক আগলৈকে যাওক আগত যাই কিনে ধুনীয়াকৈ কথা পাতি আছোঁ আৰু গাইজ মেঘালয় আহি যদি বৰষুণ নাপাওঁ কিহৰ মেঘালয় আহিলোঁ চাওক পূৰা বৰষুণ একদম আল্টিমেট লাগিছে একদম গাইজ আহি কিনে এটা বহুত ধুনীয়া জেগাত ৰখিছোঁ বহুত মজা লাগিছে আৰু এফালে এটা মজা ভিউ আছে এইটো চাওক আল্টিমেট তো আৰু বেছি দূৰ নাই শ্বিলং পাবৰ কাৰণে 76 কিলোমিটাৰ বাকী আছে তো এইটো ৰাস্তা বিৰাট মাখন একদম পূৰা গুলি ৰাস্তা বহুত মজা লাগিব আজি গাড়ী লৈ আহিছোঁ নেক্সট দিনাখন বাইক লৈ আহিম আৰু বাইক পূৰা খুৱাই লৈ যাম তো গাইজ আপোনালোকক অলপমান বৰষুণো দেখাই দিলোঁ অলপমান ফগ দেখাই দিলোঁ আৰু এতিয়া চাওক আকৌ ৰ'দ ওলাইছে এইটোৱে হ'ল মেঘালয়ৰ বতৰ আৰু এতিয়া আমি মাইৰাং পাম আৰু বেছি দূৰ নাই ইপিনে বেয়া ভোক লাগিছে কাৰণ এই ছানডে যে মেঘালয়ত বহুত দোকান বন্ধ থাকে তো যাই কেনে চাগে এলিফেণ্ট ফলছৰ ওচৰত বাইপাছত কিবা এটা খাই ল'ব লাগিব চেৰাপুঞ্জী যোৱা ৰাস্তা পিনে কিন্তু তামাম ভোক লাগিছে কি ক'ব অকল পানী আৰু চিপ্ছ খাই যাই আছোঁ কিন্তু যি নহওক বতৰটো ন আল্টিমেট আৰু ন ৰাস্তাটো একদম পূৰা মাখন তো গাইজ ফাইনেলি আহি পাই গ'লোঁ মাইৰাং এইখনে মাইৰাং টাউন আৰু ইয়াৰ পৰা শ্বিলং পূৰা 40 কিলোমিটাৰ 1 ঘণ্টা ৰাস্তা দেখাই আছে আৰু এতিয়া আমি যাব লাগিব লেফ্ট ছাইডে ৰাইট ছাইডে গ'লে পাম নং ষ্টিন
তো এইটো রাস্তাটো বহুত মজা আল্টিমেট আৰু এখনে হল মাইরাং টাউন তো এইটো ভালে লাগিছে তো এতিয়া আপোনাৰ পটাপট উলাই যাও আৰু সব দোকান বন্ধ হৈ আছে কাৰণ এই সানডে মেঘালয় সানডে সব বন্ধ তো বলক আগৰ লগে যাও আৰু আগতে ধুনিয়াকে তা পাতি আছো গাইজ ফাইনেলি আহি পাই গলো বাইপাস এতিয়া আমি যদি রাইট সাইডে গুছি যাও তেতিয়া আমি পাম সেরাপুঞ্জি সহরা আর যদি আমি সিধা গুছি যাও পাম শিলং আর লেফট সাইডে এইটু এলিফেন্ট ফলস তো ইয়ারপরা শিলং 11 কিলোমিটার বেশি দূর নয় তো মজা করে আমি এটা সহরা পিনে যাও তাতে যাই কিবা তা খাব লাগিব নহলে বম ভোক লাগিছে ভোকত মানে কি কব অবস্থা বেয়া হয়ে গেছে আর এখন সব দেখাই আছে সহরা 43 আর এইটু রাস্তা সিধা নং স্টেন আমি এইটু রাস্তায় আইসু কিন্তু যাম এতিয়া এইটু রাস্তায় কবার যায় খাব লাগিব 15 minutes later. Morning, এগারোটাতে আহা আর এটা সাড়ে চারিটা পাইছে এটা ফাইনালি খাব মানে এখন ভাল ধুনিয়া খাবা পাইছো এটা খাই বইলো আর টিপটপ ধুনিয়াকে ঘুরে যাবে আপনারা মাইকল গরম নয় ঠান্ডা হয়ে গেছে গ্যাস থালি সব কাট বিজি আর কি বাটা আছে এগুলো কি চিকেন টিক্কা অক্টোপাস আহা না নি করিম ভাই যে অক্টোপাস খাবো গাইস আরো একটা বস্তু আই গল এটু অক্টোপাস কি কি ফ্রাই করিম ভাই অক্টোপাস এটু করিম ভাই অক্টোপাস খাই আছে কেনুকা টেস্ট তো কেনুকা করিম ভাই অক্টোপাস অক্টোপাস টেস্ট তো কবে টেস্ট তো নকুয়া বেয়া লাগিছে মানে তো গাইস এনেকে হাই ফুটি করি লাঞ্চ চান্স করি এটা ধুনিয়াকে উলাই যাই আছো আর এই রাস্তা সিধা গলে আমি ডাইরেক্ট শিলং তো আজি সানডে কারণে বহুত বেশি ভিড় হয়েছে আপনাদের যদি আহিব বিচারে নতুন রাস্তাটে আহিব মই নেক্সট সেই রাস্তায় বাইক লৈ আহিম বাইক রাইড করিম কারণ যেহেতু আমি রাইডার ন বাইক নচলালে মানে শান্তি নালাগে তো সেই রাস্তায় নিশ্চয় আহিম যদি আপনাদের আহিব বিচারে তেতিয়া কমেন্ট করব বা ইনস্টাগ্রামত যাই আমাক ডিএম করব তো আজি এই ভিডিও ইয়াতে এন্ডিং করে দিব যদি ভিডিও চাই ভাল লাগে ভিডিওটো লাইক কমেন্ট শেয়ার সাবস্ক্রাইব সব করে দিব আর কাহত আর আহিনীটো টিংকে বজাই দিব তো লগ পাম আকৌ নেক্সট ব্লগত তেতিয়া কাৰণে বাই বাই টাটা